Hi friends, আপোনালোক সকলোকে পুনৰবাৰ মই YouTube চেনেললৈ স্বাগতম জনাওঁ। আজি আকৌ এটা নতুন ৰেচিপি ব্লগ লৈ আপোনালোকৰ ওচৰত উপস্থিত হৈছো। আপোনালোকে আজি কি বনাইছো আৰু কেনেদৰে বনাইছো চাওঁ। আজি মই বনাবলৈ লৈছো লাও বাকলি চাটনি। তাৰ কাৰণে মই লাও কাটিছিলো, তাৰ বাকলিখিনি থৈ দিলো। ভাবিলো অকণমান চাটনি বনাওঁ আৰু আপোনালোককো দেখুৱাওঁ। এয়া জাতিলাও হয়। এইখিনি মই এতিয়া ভালদৰে বাকলিখিনি ইয়াত ধুই ললোঁ। ধুই এতিয়া মই অকণমান এইখিনি সৰু সৰু কৰি অকণমান কটাৰী এটুকুৰা কৰি এইখিনি মই এতিয়া বইল কৰিম। এতিয়া মই লাও বাকলিখিনি বইল কৰিবৰ কাৰণে ইণ্ডাকশ্যনত পেন এখন পাতি ললোঁ আৰু এতিয়া মই লাও বাকলিখিনি ইয়াতে দি দিছোঁ। আৰু ইয়াত এতিয়া মই পানী দিম। আৰু ইয়াতে মই অকণমান নিমখ দি দিম। আৰু এইখিনি মই হাই ফ্লেমত প্ৰায় 5-6 মিনিটমান এইখিনি সিজাই ল'ম। এতিয়া আমাৰ এইখিনি প্ৰায় 10 মিনিটমানে হ'ল। এইখিনি চাওক, এইখিনি পূৰা সিজি গৈছে। এতিয়া মই ইণ্ডাকশ্যনখন অফ কৰি দিম আৰু এইখিনি মই ফুটা থকা পাত্ৰ এটাত কাঢ়ি লৈ অলপ সময় ঠাণ্ডা হ'বলৈ দিম। এতিয়া আমাৰ লাওৰ বাকলিখিনি ঠাণ্ডা হৈ গ'ল। এইখিনি চাওক, আৰু চাটনিৰ কাৰণে আমাক লাগিব লগতে নহৰু আৰু জলকীয়া। এই আটাইখিনি মই এতিয়া মিক্সিত মাৰি ল'ম। আৰু লগতে আমাক আৰু লাগিব পিঁয়াজ আৰু অকণমান হিং। এইবিলাক বস্তু মই দেখুৱা নাই আপোনালোকক, বনাওঁতে দেখুৱাম। এতিয়া মই এইখিনি হেণ্ড পেষ্ট বনাই ল'ম। যিহেতু মই এইখিনি বইল কৰোঁতে ইয়াত নিমখ দিছিলোঁ, সেইকাৰণে ইয়াত মই এতিয়া নিমখ দিয়া নাই। দৰকাৰ হ'লে পিছত মই নিমখ অকণমান ব্যৱহাৰ কৰিম। এইখিনি আমাৰ এতিয়া পেষ্ট বনোৱা হৈ গ'ল। এতিয়া মই এইখিনি ভাজি ল'ম। এতিয়া মই এইখিনি ভাজিবৰ কাৰণে ইণ্ডাকশ্যনত কেৰাহী এখন বহাই দিলোঁ আৰু ইয়াতে মই এতিয়া মিঠাতেল দি দিলোঁ। এতিয়া আমাৰ মিঠাতেলখিনি গৰম হৈ গৈছে আৰু ইয়াতে মই এতিয়া দি দিম অকণমান পিঁয়াজ, মই যিখিনি মিহি মিহিকৈ কুটি লৈছিলোঁ। ইণ্ডাকশ্যন মই অকণমান কমাই দিম। আপোনালোকে ইচ্ছা কৰিলে ক'লা জিৰাও দিব পাৰে। যিহেতু মই ক'লা জিৰা বৰ ভাল নাপাওঁ কাৰণে মই ক'লা জিৰা ব্যৱহাৰ কৰা নাই। আৰু অকণমান হিং দিছোঁ মই ইয়াতে। এইখিনি ভাজি লোৱা হৈ গৈছে আৰু এতিয়া মই ইয়াতে দি দিম মই এইখিনি পেষ্ট বনাই লোৱা লাও বাকলিখিনি। আপোনালোকে ইচ্ছা কৰিলে লাও বাকলিখিনি এনেকৈও খাব পাৰে। চাটনি অলৰেডি খাব পৰা হ'লেই মই অকণমান ভাজি দিছোঁ। নভজাকৈও আপোনালোকে খাব পাৰে, ইয়াৰ টেষ্ট নভজাকৈও এটা বেলেগ ধৰণৰ টেষ্ট হয়। এইখিনি মই এতিয়া ধুনীয়াকৈ ভাজি ল'ম। এইখিনি আমাৰ এতিয়া প্ৰায় আধা বজা হৈ গৈছে আৰু ইয়াতে মই এতিয়া দি দিম অকণমান ধনিয়া পাত। এইটো অপশ্যনেল হয়, আপোনালোকে নিদিলেও কোনো কথা নাই। মই আছিলে কাৰণে অকণমান ধনিয়া পাতো ইয়াতে দি দিছোঁ। বা ধনিয়া পাতখিনি আপোনালোকে এয়া মিক্সিত মাৰোঁতেও দি দিব পাৰে, মোৰ দিয়া নহ'লে আৰু।
এখিনি প্ৰায় আমাৰ এতিয়া হৈ গৈছে। মই এতিয়া ইণ্ডাকশ্যন অফ কৰি দিম আৰু এখিনি অকণমান ঠাণ্ডা হ'বলৈ দি আপোনালোকক মই পাত্ৰ এটাত উলিয়াই দেখুৱাম। এয়া চাওক, এয়া এতিয়া আমাৰ লাও বাকলি চাটনি ৰেডি হৈ গৈছে। আপোনালোকেও এইদৰে কেতিয়াবা ঘৰত ট্ৰাই কৰি চাবচোন। লাও বাকলি যিহেতু লাও খালে বাকলিখিনি এনেও পেলাই দিয়া হয়েই, সদায় পেলাই নিদি কেতিয়াবা এনেকৈ বনাই খাই চাবচোন। এক বনাবলৈ একেবাৰে সহজ হয় আৰু আপোনালোকে যিকোনো ভাতৰ লগত বা ৰুটিৰ লগত এয়া চাটনি খাব পাৰে। খুব কম সময়তে এয়া বনাব পাৰি। তেতিয়াহ'লে আপোনালোকো কেতিয়াবা এইদৰে ট্ৰাই কৰি চাবচোন। যদি মোৰ ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে মোৰ ভিডিঅ'টো লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু লগত যদি আপোনালোক মোৰ চেনেলত নতুন আহিছে তেতিয়াহ'লে প্লিজ প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। তেতিয়াহ'লে আকৌ এটা নতুন ৰেচিপি ব্লগত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহিছোঁ। বাই বাই।